নমস্কাৰ, মই চাঞ্চৰণীয়া। আজি মই আপোনালোকৰ মাজলৈ মষ্ট ৱাণ্ডাৰফুল ভিডিঅ'চ এটি আগবঢ়াই দিম। আহা, আমি সকলোৱে ভিডিঅ'চটো উপভোগ কৰোঁ। তো বহুত দিন হ'ল মানে ভিডিঅ' দিয়াই নাই, বহুত দিন মানে বহুত দিন হ'ল আৰু, দিন মাহ মানে বহুত হৈ গ'ল আৰু, একমাহ মানে হ'ল প্ৰায়। মানে যোৱা বছৰে ভিডিঅ' বনাইছিলোঁ লাষ্ট ডিচেম্বৰ মাহত, তো ইমান দিন ভিডিঅ' বনোৱাই নাই। তো এই বছৰৰ এইটোৱে মোৰ ফাৰ্ষ্ট ভিডিঅ' আৰু এতিয়াৰ পৰা মানে পুৰা কণ্টিনিউ মানে কনচেনট্ৰেশ্যন মানে পুৰা ৰাখিম আৰু, মানে কণ্টিনিউ ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰিম আৰু। ৰেগুলাৰ নহ'লেও সপ্তাহত তিনিটা দুটা এটলিষ্ট ভিডিঅ' দিয়াৰ কাৰণে চেষ্টা কৰিম আৰু। আপোনালোক সকলোৱে আগৰ দৰে ছাপোৰ্ট কৰিব আৰু চাই যাব ভিডিঅ'বোৰ। তো আৰু চাওক, আপোনালোক সকলোৱে মোৰ ফেচবুক পেজ এটা আছে, মানে নতুনকৈ ক্ৰিয়েট কৰিছোঁ, মোৰ ফটো আপলোড কৰা আছে সেই পেজটোত আৰু ভিডিঅ' আপলোড কৰা নাই। তো এতিয়াৰ পৰা আপলোড কৰিম সেই ভিডিঅ'টোৰ, তো সেই পেজটোৰ। তো আপোনালোক সকলোৱে পেজতো ভিডিঅ'বোৰ চাব আৰু পেজটো লাইক কৰিব, ফ'ল' কৰিব সেই পেজটো। এতিয়াৰে পৰা ভিডিঅ' দিম সেই পেজটোত আৰু চাওক আপোনালোক সকলোৱে। মই ট্ৰাইপড এডাল কিনিলোঁ নতুন, চাওক আপোনালোক সকলোৱে ৰিভিউ কৰাই নাছিলোঁ, এতিয়া ৰিভিউ কৰিলোঁ। চাওক আপোনালোক সকলোৱে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু মাইক চাওক তলত আছে, সেইটো খোলা নাই, খুলি কিনে দেখুৱাম বাৰু আপোনালোক সকলোকে। তো এতিয়া চাওক কেনেকুৱা হৈছে। চাওক আপোনালোক সকলোৱে, আমি ফাইনেলি আহি পাইছোঁ মেইন গেটৰ সন্মুখ, মানে শ্ৰী শ্ৰী দেৱালয় দীঘেশ্বৰী মন্দিৰৰ সন্মুখ আহি পাইছোঁ আমি ফাইনেলি দেৱালয়ৰ সন্মুখ। আপোনালোক সকলোৱে ভিডিঅ'টো চাই থাকক, আমি এতিয়া ভিতৰলৈ সোমাই যাম, মানে গ'লোঁ। চাওক আপোনালোক সকলোৱে, এনেকৈ মই ভিতৰফালে সোমাই গৈ আছোঁ। চাওক আপোনালোক সকলোৱে, মানে ওপৰত কি আছে কি নাই সকলো দেখা পাব আপোনালোক সকলোৱে। তো গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক। আৰু মই সৌ তাত গৈ কিনে মানে সেৱা কাঢ়িলোঁ, ফাৰ্ষ্ট সোমায়ে এইখিনিত সেৱা কাঢ়িলোঁ। তো যাতে আগলৈ একো নহয়, ভালে ভালে মানে ঘৰত যাব পাৰোঁ, তো তাৰে কামনা কৰি কিনে ভাল দিন আহক কামনা কৰি কিনে সেৱা সোমান কাঢ়ি ওপৰলৈ গ'লোঁ। তো আপোনালোক সকলোৱে ভিডিঅ'টো চাই থাকক। আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক, মানে মজা লাগিব। চাওকচোন ওপৰত কি কি আছে, মানে ময়ো মজা ল'ম আৰু আপোনালোককো মজা দিবৰ কাৰণে চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক, মানে ওপৰত কি আছে কি নাই, নাইটো বাদ দে, কি আছে সকলো দেখা পাব। গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো চাই গৈ থাকক। চাওক আপোনালোক সকলোৱে, এতিয়া ওপৰফালে গৈ আছোঁ, আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাই থাকক। এনেকৈ খোজকাঢ়ি ওপৰফালে গৈ আছোঁ আৰু, আপোনালোক সকলোৱে ভিডিঅ'টো চাই গৈ থাকক। খুব ধুনীয়া পৰিৱেশ, চাওক আপোনালোক সকলোৱে। চাওক আপোনালোক সকলোৱে, ভিডিঅ'টো অলপ দীঘলীয়া হ'ব, হ'লেও আপোনালোক সকলোৱে মজা লৈ চাওক আৰু ময়ো মজা লৈ লৈ ভিডিঅ' বনাই আছোঁ, মানে মজা লৈ লৈ এনেকৈ গৈ আছোঁ আগৰ ফালে। গতিকে আপোনালোক সকলো মজা লৈ লৈ চাওক আপোনালোক সকলোৱে। চাওক আপোনালোক সকলোৱে, ফাইনেলি আমি দীঘেশ্বৰী মন্দিৰত আহিছোঁ, তো দেৱালয়ত আহিছোঁ। চাওক আপোনালোক সকলোৱে, খুব ধুনীয়া পৰিৱেশ ইয়াৰ। তো মানে আগতে আহিছিলোঁ এবাৰ, মনত নাই, তো এতিয়া আকৌ এবাৰ আহিলোঁ, তো দুবাৰ ৰুল। তো চাওক আপোনালোক সকলোৱে, খুব ধুনীয়া পৰিৱেশ, চাওক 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 আপোনালোক সকলোৱে, খুব ধুনীয়া পৰিৱেশ। আৰু চাওক এই মাংকি, চাওক বান্দৰ, চাওক চাওক কল লৈ গৈছে, চাওক আপোনালোক সকলোৱে মন্দিৰৰ কল লৈ গৈছে। তো খুব ধুনীয়া পৰিৱেশ, চাওক চাওক কি কৈছোঁ আৰু, মানে আহি মোৰ খুব ভাল লাগিছে। চাওক গণেশৰ ইয়াত হেৰি আছে, চাওক সেৱা কাৰিম এতিয়া। তো মানে অহা সময়খিনি মানে দেৰি হ'ল, কৃষ্ণ ভয় লাগিছিল, কেদি আহিছিল, তো মানে অলপ সোনকালে আহিব লাগিছিল, তো দেৰিয়ে হ'ল অহাত, এতিয়া 5টা বাজিল, এতিয়া যাবৰে হ'ব। তো গাড়ীও নাপাম ইয়াত, তো আমিনগাঁওলৈকে যাব লাগিব হাজু চক। তো যিয়ে নহওক এদিন আহিম ভালকৈ, আহি কিনে পাৰ্ট টু পুৰা ভাল পুৰা ৰিভিউ কৰিম আৰু, পুৰা ভালকৈ বনাম আৰু। তো আজি থুলমূলকৈ তো ভিডিঅ' বনালোঁ ইয়াত, আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাব। এইটোৱে মোৰ নতুন বছৰৰ ফাৰ্ষ্ট ভিডিঅ' এই বছৰটো। তো যোৱা বছৰ ডিচেম্বৰ মাহত কৈছোঁ আগতে অলৰেডি। তো আপোনালোক সকলোৱে ভাই চেক, ভাই চেক, এই কৃষ্ণ কৃষ্ণ কেনি আহিছে, কৃষ্ণ এ ভগৱান, কেনি কৰে এ ভগৱান, কৃষ্ণ কৃষ্ণ।
এই ভৰি ধোৱা টেপটো যে মানে ঠিক জাগাত দিছে, মানে লাষ্ট গেটৰ সন্মুখতে দিছে, মানে খুব ধুনীয়া জাগাত বহাইছে এই টেপটো। আৰু এনেকুৱা এটা টেপ মানে মেইন গেটৰ সন্মুখত এটা দিব লাগিছিল, তেতিয়া বহুত ভাল লাগিল হয়। তো এইটো দিলে বহুত ভাল লাগিব। গতিকে আপোনালোক সকলোৱে কমেণ্ট কৰিব এই টেপ এটা এটা লাগে বুলি কিনে, আৰু যিমান পাৰে এই ক্লিপটো লৈ কিনে আপোনালোক সকলোৱে শ্বেয়াৰ কৰিব, মানে তাত হ'লে ভৰি চৰি ধুই আহি কিনে মানে খুব ধুনীয়া হ'ল হয়। গতিকে এনেকুৱা চাওক আপোনালোক সকলোৱে, এইটো লাষ্ট গেট হয়, সেইফালে প্ৰথম গেটেদি সোমাই আহিছোঁ। তো এইফালে দি ওলাব পাৰি, এইটো লাষ্ট গেট। তো চাওক আপোনালোক সকলোৱে এইফালে ওলাই যাব পাৰি। এতিয়া আমি সেইফালে সেইটো গেটেদিয়ে যাওঁ। মোৰ চেণ্ডেল আছে, খালী ভৰি আহিছোঁ, তো সেই চেণ্ডেলযোৰ পিন্ধি যাব লাগিব। তো এইফালে ওপৰ ফালে যাওঁ, ইয়াত সেৱা কৰোঁ, এতিয়া সেৱা সেৱা যাতে ভাল দিন আহে মোৰ। তো বহুত ঘৰৰ অসুবিধা, তো সেইবোৰ নকৰিছিল আপোনালোক সকলোকে, প্ৰব্লেমৰ কথা, প্ৰব্লেম মানে বহুতৰে থাকে লাইফত। তো এতিয়া ভালদৰে সেৱা কৰোঁ যাতে সকলোৰে লাইফত বহুত ভাল দিন আহে। তো মোৰো আহক, তো সেইটোৱে কামনা কৰি তাৰি কিনে আৰু ওপৰফালে অলপ চাওঁ। চাওক আপোনালোক সকলোৱে, মোৰ মানে এটা প্ৰব্লেম হৈছে। প্ৰব্লেম মানে বেলেগ একো হোৱা নাই, মানে বহুদিন বিৰতিৰ পিছত মানে নতুনকৈ আৰু ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ না বনাবলৈ, মানে এমাহ আগৰ পৰা কৈছোঁ আগতে অলৰেডি, মানে অলপ নাৰ্ভাছ, ভয়, লাজ আৰু মানে এনেকুৱা মোৰ ফিল হৈছে মানে অলপ অলপ। তো দূৰ হ'ব এইবোৰ ভিডিঅ' কৰোঁতে কৰোঁতে বনাওঁতে বনাওঁতে। তো আপোনালোক সকলোৱে ছাপৰ্ট কৰিব যাতে আৰু ভাল ভাল ভিডিঅ' মই বনাব পাৰোঁ, তাৰ কামনা কৰি কিনে মই সেৱা সুমান কাঢ়িলোঁ যাতে মোৰো ভাল দিন আহক, আপোনালোকৰো ভাল দিন আহক। গতিকে চাওক বহুত প্ৰব্লেম মানুহৰ লাইফত থাকে, তো মোৰো লাইফত আছে, তো সেইবোৰ দূৰ হওক। তো কি ক'ম আৰু আপোনালোক সকলো প্ৰব্লেমৰ কথা, প্ৰব্লেম মানে আৰু কি আৰু, যদি প্ৰব্লেম অভাৱেই নাথাকে মানুহৰ জীৱনটো মানে জীয়াই থাকিয়ে লাভ নাই। গতিকে আপোনালোক সকলোৱে টেনশ্যন লৈ লাভ নাই, ভিডিঅ'টো চাওক আৰু এনজয় কৰক। চাওক আপোনালোক সকলোৱে খুব ধুনীয়া পৰিৱেশ, চাওক সঁচাকৈ ইয়ালৈ আহি মানে বহুত ভাল লাগিছে। তো আৰু ভালদৰে দেখাব পাৰিলোঁ হয় পোহৰত, মানে ৰ'দৰ পোহৰত ভিডিঅ' বনাব পাৰিলে আৰু ভাল লাগিল হয়। তো যিয়ে নহওক, তো দেৰি হ'ল, এতিয়া আমাৰ আমিও যাব লাগিব ঘৰত। তো 5টা বাজিলে এতিয়া ইতিমধ্যে, তো ওপৰফালে অলপমান চাম আপোনালোকৰ চাওক। তো নেক্সট টাইম আহিলে তো পূৰা ভালদৰে বনাম ইয়াত ভিডিঅ' পাৰ্ট টু হিচাপে, তো পাৰ্ট টু পাৰ্ট থ্ৰী এনেকৈ আহিম, যেইবাৰ আহোঁ সেইবাৰে ভিডিঅ' বনাই যাম। তো আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক। চাওক আপোনালোক সকলোৱে, আগৰ ফালে হনুমান মন্দিৰ আছে, চাওক আপোনালোক সকলোৱে, মই এতিয়া গৈ আছোঁ সৌ তালৈ, চাওক আপোনালোক সকলোৱে। তো তাত গৈ কিনে মানে মই সেৱা কাঢ়িম, চাওক আপোনালোক সকলোৱে, মানে সকলোতে সেৱা কাঢ়িবৰ কাৰণে চেষ্টা কৰিছোঁ। গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক। আৰু এনেকৈ মই সেৱা কাঢ়ি আহিলোঁ, আহি ওপৰফালে গৈ আছোঁ, মানে ওপৰফালে কি আছে সকলো দেখা পাব। গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক, খুব ধুনীয়া পৰিৱেশ। চাওক আপোনালোক সকলোৱে, মানে কি কৈছোঁ আৰু, ইয়ালৈ আহি কিনে মই প্ৰাউড ফিল কৰিছোঁ নিজকে, মানে কি কৈছোঁ, মানে সকলো টেনশ্যন যাতে দূৰ হ'ল সেনেকুৱা লাগিছে মোৰ মানে। গতিকে আপোনালোক সকলোকে কি ক'ম আৰু, মই বুজাব পৰা নাই আপোনালোক। আপোনালোক সকলোৱে, এই পুখুৰীটোত সেউজীয়া সেউজীয়া যে আছে, এইবোৰক কি বুলি কয় মই নাজানো। গতিকে আপোনালোক সকলোৱে কমেণ্ট কৰি জনাব সেউজীয়া সেউজীয়া এইবোৰক কি বুলি কয়। মই এটা কথা জানো, কিন্তু এইবোৰক চেলেনি বুলি কয়, কিন্তু হয়নে নহয় নাজানো, আপোনালোকৰ মতে কি কমেণ্ট কৰি জনাব। তো এই পুখুৰীটোত কি কৰে সেইটো মই নাজানো, গতিকে সকলোখিনি কমেণ্ট কৰি জনাব আপোনালোক সকলোৱে। আৰু আগলৈ গৈ আছোঁ, এতিয়া মই ওপৰত কি আছে দেখা পাব, গতিকে আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈ চাই গৈ থাকক। Through the wastelands, through the highways, till my shadow turns to sun rays, and on we'll go. চাওক আপোনালোক সকলোৱে, মই এনেকৈ ওপৰফালে গৈ আছোঁ, আৰু ওপৰফালে যি লেখা আছে শ্ৰী শ্ৰী ডিগেশ্বৰী দেৱালয় বুলি কিনে, এইটোৱে মানে মেইন মন্দিৰৰ গেট, মানে এইফালে সোমাই গৈ
মানে মেইন মন্দিরটো পাম চাওক আপোনালোক সকলোৱে শ্ৰী শ্ৰী তেজেশ্বৰী দেৱালয় চাওক আপোনালোক সকলোৱে মানে এনেকৈ মই ভিতৰ ফালে সোমাই গৈ মানে মেইন মন্দিৰ পাম আৰু মানে মোৰ ভইচ মাত মানে এনেও মানে অলপ অলপ বেলেগ বেলেগ হৈ আছে মানে কিয় জানা মানে নাৰ্ভাছ ফিল হৈ আছে মানে মোৰ মানে আগতে যেনেকৈ কৈছিলোঁ মানে এতিয়া মানে অলপ ভয় লাজ মানে কথা মানে ওলাই নাই মানে এনেকুৱা হৈছে মোৰ চব লাহে লাহে হ'ব এইবোৰ আগতে মানে আহিছিল পূৰা তো এতিয়াও হ'ব সম্পূৰ্ণ ক্লিয়াৰ দূৰ হ'ব তো গতিকে কৰিব লাগিব চেষ্টা কৰা অসাধ্য একো নাই গতিকে আপোনালোক সকলোৱে চাওক এনেকৈ ঝাৰু মাৰি আছে মানে মন্দিৰটো চাফা কৰি ৰাখিছে মানে বহুত কাৰণ চাফ চিকুণতা মানে ভাল তো চাফ চিকুণ কৰি ৰাখিব লাগে আৰু চাওক আপোনালোক সকলোৱে এইটোৱে মেইন মন্দিৰ হয় চাওক খুব ধুনীয়া পৰিৱেশ চাওক আপোনালোক সকলোৱে খুব ধুনীয়া পৰিৱেশ চাওক চাওক আপোনালোক সকলোৱে এই মেইন মন্দিৰটো তই সেৱা কাঢ়িলোঁ দিয়ক চাওক আপোনালোক সকলোৱে মানে সকলোতে সেৱা কাঢ়িবৰ কাৰণে চেষ্টা কৰিছোঁ মানে ক'ৰবাত সেৱা নাকাঢ়িবও পাৰোঁ কাৰণ গোটেইটো পচিবল নহয় তাৰ কাৰণেতো ভগৱানে মানে দুখ নধৰে আৰু গতিকে সেৱা কাঢ়িছোঁ যাতে ভাল দিন হওক মোৰ আৰু আপোনালোকৰো লগতে সকলো প্ৰব্লেম দূৰ হওক মানে কি কৈছোঁ আৰু মোৰ এইকেইদিনত মানে কি হৈছে জানা মোৰ মানে কম্পিউটাৰ ক্লাছ কৰি আছোঁ সেইটোও মানে কৰিব পৰা নাই পইচাৰ কাৰণে আৰু ঘৰত দেউতাৰ বেমাৰো হ'ল আৰু ময়ো কোম্পেনীত কাম কৰোঁ কোম্পেনীতো যাব পৰা নাই মানে কি কৰিম কি নকৰিম লাইফটোত মই ভাবি পোৱা নাই গতিকে আপোনালোক সকলোৱে অলপ ছাপৰ্ট কৰিলে মোৰ বহুত ভাল লাগে আৰু চাওক আপোনালোক সকলোৱে প্লিজ ছাপোৰ্ট কৰিব মই ৰিকুৱেষ্ট কৰিছোঁ আপোনালোক সকলোকে চাওক কাৰণ এজন মানুহ ওলাই আহাৰ কাৰণে বহুত ছাপোৰ্ট লাগে আৰু যদি আপোনালোকৰ ছাপোৰ্ট নহয় মানে মই ওলাই আহিব নোৱাৰিম চাওক আপোনালোক সকলোৱে প্লিজ ছাপোৰ্ট কৰিব মোক প্লিজ আপোনালোক সকলোকে ৰিকুৱেষ্ট কৰিছোঁ আৰু এইখিনি মেইন মন্দিৰটোৰ আগৰ চাইড চাওক আপোনালোক সকলোৱে চাওক আপোনালোক সকলোৱে সেইটো ভোজঘৰ হয় ইয়াত মানে ভক্তসকলে যিসকলে ইয়াত দৰ্শন কৰিব আহে সেইসকলে ইয়াত আহাৰ গ্ৰহণ কৰে মানে আৰু মানে এইখিনিয়ে আৰু খুব ধুনীয়া পৰিৱেশ তো আপোনালোক সকলোৱে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব তো আজিৰ ভিডিঅ'টো ইমানেই আছিল নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক তো আপোনালোক সকলোৱে লাইক কমেণ্ট ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব আৰু ঘণ্টি বটনটোও দবাই দিব যাতে মোৰ ভিডিঅ'টো চবতকৈ আগতে আপুনি পায় তো আজিৰ ভিডিঅ'টো ইমানেই আছিল বাই।